গাইজ, স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখালৈ আৰু মই ৰেখা। মই আপোনালোকৰ ওচৰলৈ লৈ আহোঁ এটি এটি নতুন ৰেচিপি, যাৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব, বেল আইকন দবাব, যাতে মোৰ প্ৰতিটো ভিডিঅ' আপোনালোকে প্ৰথমতে দেখা পায় আৰু বন্ধুৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, আজি মই বনাব লৈছোঁ জেং পিঠা। জেং পিঠা আমাৰ থলুৱা ৰেচিপি, ইয়াৰ বাবে মই পৰম্পৰাগত পদ্ধতিবোৰ ব্যৱহাৰ কৰিছোঁ। আহকচোন চাই লওঁ মই জেং পিঠা কেনেদৰে বনাইছোঁ আৰু কি কি ব্যৱহাৰ কৰিছোঁ। জেং পিঠাৰ বাবে প্ৰথম প্ৰয়োজনীয় বস্তুটোৱেই হৈছে পিঠাগুড়ি। ইয়াৰ বাবে মই ব্যৱহাৰ কৰিছোঁ আধা কেজি চাউল, যিখিনি মই 2-3 ঘণ্টাৰ বাবে তিয়াই ৰাখিছিলোঁ আৰু তাৰপিছত ধুনীয়াকৈ খুন্দি গুড়া কৰি লৈছোঁ। কিন্তু এতিয়াও মই এইখিনি পিঠাগুড়ি জেং পিঠা বনাব পৰাকৈ সুবিধাজনক হোৱা নাই। ইয়াক আকৌ এবাৰ মিহি হোৱাকৈ চালি ল'ব লাগিব। পিঠাগুড়িখিনিত সদায় অলপ গোটা আৰু মিহি অংশ থাকে, সেই মিহিখিনিহে লাগিব। মই ইয়াত এখন কটনৰ চাফা কাপোৰ লৈ এডাল ৰবৰ দি এটা ডাঙৰ বাটিত ধুনীয়াকৈ চালিবলৈ সুবিধাজনক কৰি লৈছোঁ। দেখিছে আপোনালোকে মই কিদৰে কৰিছোঁ। এতিয়া ইয়াত চালিবলৈ খুব ধুনীয়া হ'ব, কোনো অসুবিধা নহয়। ইয়াত মই অলপ অলপকৈ পিঠাগুড়ি দি দেখুওৱাৰ দৰে চালি যাম, তেতিয়া তললৈ মিহি অংশখিনি পৰি যাব আৰু ওপৰত গোটা অংশখিনি ৰৈ যাব। গোটা অংশখিনি যেতিয়া ওপৰত ৰৈ যাব, তেতিয়া মই সেইখিনি এক্সট্ৰাকৈ থৈ দিম। মিহি অংশখিনিৰেহে আমি জেং পিঠা বাটাৰটো বনাব পাৰিম। এনেদৰে কৰিলে খুব সুবিধা হয়, কোনো অসুবিধা নাই। আপোনালোকে নিজে কৰি চাব আৰু কৰি কেনে পালে মোক নিশ্চয় জনাবলৈ নাপাহৰিব দেই। এয়া মই দেখাইছোঁ আপোনালোকক। চাওক গোটা অংশখিনি কেনেকুৱা হয়, সেইখিনি মই ওপৰত থৈ গৈছোঁ। মিহি অংশখিনি খুব ধুনীয়া হয়, সেইখিনি দিহে আমি বনাব পাৰিম। এতিয়া মই চালি ললোঁ আৰু ধুনীয়াকৈ মিহি অংশখিনি মোৰ তলত ৰৈ গ'ল। এয়া চাওক পিঠাগুড়ি মিহি অংশখিনি তলত ৰৈ গ'ল, যিখিনি বহুত ধুনীয়া মিহি হয়। ইয়াৰ দি মই জেং পিঠা বাটাৰটো বনাম। চাওক কিমান ধুনীয়া মিহি। ইয়াত মই এতিয়া প্ৰয়োজন অনুসাৰে নিমখ আৰু বেকিং পাউডাৰ মিলাম। নিমখ সোৱাদ অনুযায়ী মিলাব লাগিব আৰু বেকিং পাউডাৰ মিলাব লাগিব পিঠাটো ফুলিবৰ বাবে। এয়া মই নিমখ লৈছোঁ, নিমখ প্ৰায় এক চামুচ নিমখ দিব আৰু নিজৰ সোৱাদ অনুযায়ী আইডিয়া কৰি দিলেই হ'ল। আৰু ইয়াত মই বেকিং পাউডাৰ মিলাম। বেকিং পাউডাৰ নিদিলে কিন্তু পিঠাটো বেয়া হ'ব, কাৰণ বেকিং পাউডাৰ দিলে পিঠাটো ফুলিব। জেং পিঠাৰ মেইন কামটোৱে হৈছে ফুলি যোৱা। ফুলি গ'লে জেং পিঠা ধুনীয়া হয়, নহ'লে টান হ'ব। ইয়াত মই এতিয়া 1.5 চামুচ বেকিং পাউডাৰ মিলাইছোঁ। 1 চামুচ দিলোঁ আৰু 0.5 চামুচ দিম, কাৰণ মোৰ পিঠাগুড়িখিনি যথেষ্ট বেছি। এয়া মই বেকিং পাউডাৰ মিলালোঁ। এতিয়া ধুনীয়াকৈ গোটেইখিনি মোহাৰি ল'ম, তাৰপিছত মই গৰম পানী দি মঠিম। মোহাৰি লৈছোঁ কাৰণ বেকিং পাউডাৰ গোটা হৈ থাকিব পাৰে, নিমখটো মিলি যাব চবৰে লগত তেতিয়া। এয়া মই ধুনীয়াকৈ বাটাৰটো প্ৰস্তুত কৰিছোঁ। মনত ৰাখিব অলপ অলপকৈ পানী দি মঠি যাব আৰু দেখুওৱাৰ দৰে হ'ব লাগিব বাটাৰটো। ইয়াতকৈ ঢিলা হ'লেও নহ'ব আৰু ইয়াতকৈ যদি টানো হয় তেন্তেও আমাৰ পিঠা নহ'ব। এয়া চাওক মই ধুনীয়াকৈ জেং পিঠা বনাবলৈ ৰেডি হৈ গৈছে বাটাৰটো। এইখিনি মই অলপ টাইমৰ কাৰণে 2-3 ঘণ্টাৰ কাৰণে মই ৰাখি দিম, তেতিয়া গোটেই বস্তুখিনি ভালকৈ মিহি হৈ যাব। এয়া প্ৰায় জেং পিঠা বনাব পৰা হৈ গৈছে। মই 2-3 ঘণ্টাৰ পিছত এনেদৰে এটা সৰু বাটিত ভৰাই ল'লোঁ বস্তুখিনি, যাতে মোৰ আঙুলিকেইটা ডুবাই মই ধুনীয়াকৈ পৰম্পৰাগত পদ্ধতিৰে বনাব পাৰোঁ। মই এখন টাৱা লৈছোঁ। মনত ৰাখিব মই কোনো ননষ্টিক টাৱাৰ ইউজ কৰা নাই, এইখন নৰ্মেল টাৱাৰ হয়। ইয়াত কৰিম অলপ ৰিফাইন তেল, মই এখন কাপোৰ দি ঘঁহি লৈ এয়া মই জেং পিঠা বনালোঁ। খুব ধুনীয়া হয়, যদি আপোনালোকে পচন্দ কৰে বনাব পাৰে, কাৰণ এইবোৰ কৰিবলৈ হেঁপাহো লাগিব আৰু ইচ্ছাও লাগিব, নহয় জানো? মোৰ ভাল লাগে এই কামবোৰ কৰি, সেইকাৰণে মই ভাবিলোঁ এইটো এটা পৰম্পৰাগত আমাৰ ৰেচিপি হয়, যিটো হয়তো বহুতেই জানে কিন্তু বহুতেই নাজানেও। সেইকাৰণে যদি আপোনালোকে নাজানে তেন্তে মই ভাবিলোঁ আপোনালোকৰ বাবে উপকাৰ হ'ব এই ৰেচিপিটো। এনেদৰে আপোনালোকে কৰিব পাৰে। এতিয়া মই আকৌ আপোনালোকক বনাই দেখাইছোঁ। চাওক
মই হাতেৰে আঙুলিকেইটা বাটিত ডুবাই লৈ বাটাৰখিনি ডুবাই লৈ এনেদৰে বনাইছোঁ। আপোনালোকে যিমান মিহি কৰিব পাৰে সিমানেই ভাল হয়, হাতৰ পৰা লাহে লাহে পৰিব। যদি বাটাৰটো বেছি ঢিলা বা টান হয় তেতিয়া কিন্তু নহ'ব। মোৰ একদম পুৰা সুবিধাজনক হৈছে বাটাৰখিনি। আপোনালোকে লাহে লাহে যেতিয়া বাটাৰটো বনাব তেতিয়া খুব ধুনীয়াকৈ হ'ব। এয়া মোৰ জেং পিঠা প্ৰায় হৈ গৈছে। এনেদৰে কৰি লৈ এইখিনি ৰ'দত শুকুৱাব লাগিব। মই এতিয়া জেং পিঠাখিনি ৰ'দত ভালকৈ শুকুৱাই লৈছোঁ। যদি কাঢ়া ৰ'দ হয় এদিনতে হৈ যায়। সেইখিনি শুকুৱাই লোৱাৰ পিছত আপোনালোকে ধুনীয়াকৈ ফ্ৰাই কৰি খাব পাৰে, আলহী আহিলেও দিব পাৰে। এইখিনি বহুত দিনলৈ ভালে থাকে। পটককৈ আলহী আহিল আপুনি ভাজি দিব পাৰে। মই কেৰাহী গৰম হোৱাত ৰিফাইণ্ড অইল দি এনেদৰে ফ্ৰাই কৰিছোঁ। মনত ৰাখিব, জেং পিঠা ফ্ৰাই কৰোঁতে কেতিয়াও পিঠাটো হেঁচি নিদিব, যিমান পাৰে তাক ফুলিবলৈ দিব। জেং পিঠাৰ মেইন কামটোৱে হৈছে ফুলা, আৰু তেতিয়াহে কুৰকুৰীয়া হ'ব, যিটো খাবলৈ ভাল হ'ব। আপোনালোকে কৰি চাবচোন, খুব ধুনীয়া হয়। এয়া মোৰ জেং পিঠা প্ৰায় ৰেডি হৈ গ'ল। চাওক, মোৰ জেং পিঠা ৰেডি হৈ গ'ল। আপোনালোকে জেং পিঠা নিশ্চয় বনাবলৈ চেষ্টা কৰিব বুলি মই আশা ৰাখিছোঁ। যিখিনি অলৰেডি পাৰে মই তেওঁলোকক কোৱা নাই, তেওঁলোকেতো বনায়েই, কিন্তু মোৰ ষ্টাইলত আপোনালোকে যোনে যোনে বনোৱা নাই বনাই চাব। ঠিক আছে, আজিলৈ আহোঁ। থেংক ইউ। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু মোক জনাবলৈ নাপাহৰিব কেনে পালে। প্লিজ ছাবস্ক্ৰাইব। বাই বাই।